Hello students, welcome back to my YouTube channel Tech of MH. Azir ei video rut moi tomalokok enekua ekhon scholarship or bihoye kom jikhon scholarship ot tomaloke apply korile mahile tomaloke 7800 aru 5400 taka ke paba kone kone paba kone kone apply koribo pariba ei video rut tomalokok janabole chesta korim video rut tomaloke sompurno rupe saba aru ss pass kora hokulo satchatri ei scholarship or babe apply koribo paribo video tu sompurno rupe tomaloke sale kotha khini কে গম পাই যাবা চ্যানেলক প্রথমবার হলে চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিবা স্কলারশিপৰ ৰিলেটেড যিকোনো দন আপডেট তোমালোকে এইটো চ্যানেলত পাবা ইতিয়াৰ পৰা তাৰ বাবে চ্যানেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন বেলখন অন কৰিবলৈ না পাহৰিবা তো ষ্টুডেন্টছ যিটো স্কলারশিপৰ বিষয়ে মই তোমালোকক ভিডিঅটোৰ প্ৰথমতে কৈছো হেটোৰ বিষয়ে জানিবলৈ হলে তোমালোকে মোবাইলত সার্চ কৰিবা গুগল বা ক্রোমত এনএসপি বুলি তোমালোকে সার্চ কৰিবা ন্যাশনাল স্কলারশিপ পোর্টেল এইটো তোমালোকে কি কৰিবা প্ৰথমতে ভিজিট কৰিবা কৰাৰ পাছত তোমালোকে অকমান স্ক্রল ডাউন কৰিবা স্কিমস অন এনএসপি বুলি তোমালোকে এটা অপচন পাবা অকমান স্ক্রল ডাউন কৰিলে নহলে তোমালোকে সাইড যে দেখা পাইছে ইয়াত 3 লাইন মেনুটো আছে এই 3 লাইন মেনুটোত ক্লিক কৰি তোমালোকে তাৰ পাছত তোমালোকে স্কিমস অন এনএসপি বুলি এটা অপচন আছে তোমালোকে হয়তো ইয়াত দেখা পাইছা ইয়ার তলত তোমালোকে লাহে লাহে আহি যাবা আহি গলে তোমালোকে ইয়াত এটা অপচন দেখা পাবা মই এই স্কলারশিপৰ বিষয়ে ডিটেইলছত জনাব বিচাৰিছো হে কাৰণে দেখুৱাইছো এনেকে তোমালোকক ইউজিসি বুলি এটা অপচন তোমালোকে পাবা তাত তোমালোকে অকমান স্ক্রল ডাউন করিলে ইয়াত দেখা পাবা তোমালোকে ইশান উদয় স্পেশাল স্কলারশিপ স্কিম ফর NER তোমালোকে ইয়াত দেখা পাবা ইশান উদয় স্কলারশিপৰ বিষয়ে ইয়াত উল্লেখ কৰা আছে ইশান উদয় স্কলারশিপৰ বিষয়ে হয়তো তোমালোকে বহুতেই জানা এই স্কিমটো কেতে ওপেন হ'ব ইয়াত মানে ডেট তেওঁলোকে মেনশন কৰিছে তোমালোকৰ 31 অক্টোবৰ তাৰিখে এই স্কলারশিপৰ বাবে আবেদন আৰম্ভ হ'ব আৰু এই স্কলারশিপৰ বাবে সকলোৱে এপ্লাই কৰিব পাৰিবা যিসকলে নেকি এছএছ পাস কৰিছা তোমালোকে জেনেৰেল ডিগ্ৰী কোর্স কৰি থাকিলেও তোমালোকে এপ্লাই কৰিব পাৰিবা লগতে তোমালোকে মেডিকেল বা যিকোনো ধৰণৰ টেকনিকেল কোর্স যি তোমালোকে কৰি আছা সেই সকল ষ্টুডেন্টেও এই ইশান উদয় স্কলারশিপৰ বাবে এপ্লাই কৰিব পাৰিবা আৰু যিসকলে নেকি জেনেৰেল ডিগ্ৰী কৰি আছা সেই সকলে 5400 টকা মাহিলি তোমালোকে পাবা আৰু এই স্কলারশিপৰ বেনিফিটটো হ'ল তোমালোকে মাহিলি টকা পাই থাকিবা এবাৰ তোমালোকৰ স্কলারশিপখন হৈ গলে প্ৰতি মাহে তোমালোকে 5400 টকা তোমালোকে পাবা যিবিলাকে জেনেৰেল ডিগ্ৰী কৰি আছা আৰু যিবিলাকে টেকনিকেল বা মেডিকেল কিবা ডিগ্ৰী কৰি আছা সেইসকলে 7800 টকা তোমালোকে মাহিলি পাই থাকিবা তো এই স্কলারশিপৰ ষ্টাৰ্টিং ডেট মই তোমালোকক জনাইছো 31 অক্টোবৰৰ পৰা আৰম্ভ হ'ব আৰু যদি এই স্কলারশিপৰ বিষয়ে তোমালোকে ডিটেইলছত জানিব বিচাৰা কি কি ডকুমেন্টস লাগিব তোমালোকে কেনেকে এপ্লাই কৰিব মানে পাৰিবা সেই বিষয়ে জানিবলৈ হ'লে তোমালোকে গুগলত সার্চ কৰিবা ইশান উদয় স্কলারশিপ তোমালোকে গাইডলাইনস বুলি সার্চ কৰিলে এটা পিডিএফ পাই যাবা সেই পিডিএফটো তোমালোকে ডাউনলোড কৰি তাত তোমালোকে ডিটেইলছত পঢ়িব পাৰিবা যে ইশান উদয় স্কলারশিপৰ এপ্লাই তোমালোকে কেনেকে কৰিব লাগে কোনে কোনে পাবা অল ডিটেইলছ দি আছে এছএছ পাছ কৰা যিকোনো ছাত্ৰ-ছাত্ৰী এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ পাৰ্চেণ্টেজৰ কথা নাই অসমৰ মানে অসমৰ লগতে নর্থ ইষ্টৰ যিমান ষ্টেট আছে সেই ষ্টেটৰ ছাত্ৰ-ছাত্ৰীসকলে এই ইশান উদয় স্কলারশিপৰ বাবে এপ্লাই কৰিব পাৰিব এছএছ পাছ কৰা হলেই হ'ল তোমালোকে এপ্লাই কৰিবা প্ৰতি মাহে তোমালোকে যদি এবাৰ স্কলারশিপখন হৈ যায় তোমালোকৰ তেনহলে প্ৰতি মাহে 5400 জেনেৰেল ডিগ্ৰীৰ বাবে আৰু 7800 টকা টেকনিকেল যিবিলাকে কোর্স কৰি আছে সেইবিলাক ছাত্ৰ-ছাত্ৰীৰ বাবে 7800 টকা প্ৰতি মাহে তোমালোকে পাই থাকিবা গতিকে এইটো এটা ডাঙৰ স্কলারশিপ হয় আৰু এটা ডাঙৰ স্কলারশিপ হয় আৰু এইটো ষ্টাৰ্ট হ'ব তোমালোকৰ 31 অক্টোবৰৰ পৰা গতিকে আগতীয়াকৈ মই তোমালোকক জনাই দিছো যাতে তোমালোকে আগতীয়াকৈ প্ৰিপেৰেশ্যন কৰি থৈ দিব পাৰা কাৰণ এইটো এটা ডাঙৰ স্কলারশিপ হয় মই তোমালোকক কৈছো ধেমালি কথা নহয় 7800 টকা তোমালোকে প্ৰতি মাহে পাবা আৰু জেনেৰেলৰ ছাত্ৰ-ছাত্ৰীসকলে 5400 টকা পাবা তোমালোকে মাহিলি গতিকে এইটো ডাঙৰ স্কলারশিপ সেইকাৰণে আগতীয়াকৈ মই তোমালোকক জনাই দিছোঁ স্কলারশিপৰ বিষয়ে আৰু ভিডিঅ' আহি থাকিব এইটো চেনেলত তাৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা আৰু ইশান উদয় স্কলারশিপৰ মানে তোমালোকে গাইডলাইনছ বা কেনেকৈ কৰিব লাগে এই বিষয়ে যদি তোমালোকে জানিব বিচাৰা তেনেহ'লে গুগলত চাৰ্চ কৰিবা ইশান উদয় স্কলারশিপ গাইডলাইনছ বুলি তোমালোকে এটা পিডিএফ পাই যাবা তাত তোমালোকক সকলো ডিটেইলছ দিয়া থাকিব ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে চাব পাৰে আৰু তেওঁলোকেও প্ৰিপেৰেশ্যন কৰিব পাৰে এই স্কলাৰশ্বিপটোৰ বাবে কেনেকৈ কৰিব লাগে ডকুমেণ্টছ ৰেডি কৰিব পাৰে গতিকে শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে চাব পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ' পাবলৈ আজিৰ এই ভিডিঅ'টো এইখিনি লগ পাম পৰৱৰ্তী ভিডিঅ'ত চাই থাকিবা তোমালোকৰ আপোন চেনেল টেক অফ এমএইচ